আজি ফার্স্টতে ভাবিলো আপনালোকৰ লগত আমাৰ বিন বুলাই মেহমানক ইন্ট্রোডিউস কৰাই দিও, কাৰণ ৰেচিপিটো তেখেতৰ লগত ৰিলেটেড। কোনো বাৰু চিনি পাইছেনে বাৰু এখেতক? অৱশ্যে এইটো নাভাবিব যে এওঁৰে ৰেচিপি বনাই আপোনালোকৰ ওচৰলৈ আহিছো। মই কৈছো ইতিমধ্যে বিন বুলাই মেহমান। হাই এভরিওয়ান, নমস্কার। আপনার পুনর্বারের কারণে স্বাগতম জানাইছো ফুড উইথ মুড চ্যানেললৈ। আৰু আজি আপনার ওসরলৈ লৈ আহিছো তেল নিদিয়া লোকেল চিকেনের রেসিপি। এই লোকেল চিকেনের রেসিপিটো এটা রিকুয়েস্টেড রেসিপি, আর মূল রেসিপিখিনি যদি আপনার ভাল লাগিছে তেনেহলে চ্যানেলটো সাবস্ক্রাইব কৰিব, বেল আইকনটো প্রেস কৰি দিব, লাইক শেয়ার কমেন্ট এন্ড সাজেশন দিব বুলিও আশা করলো। সো বলকচোন চাও আজির রেসিপিটোর কারণে লগা ইনগ্রিডিয়েন্টস খিনি। মই লৈছো এটা সৰু সাইজৰ বিলাহী, এৰাতি তিয়াই থোৱা আধা বাতি কলা মচুৰ দাইল, এক চামুচ কলা তিল, নিমখ, এস্পাৰিঅৰ টেষ্ট, হালধি লৈছো সৰু এক চামুচ, জালুক অলপ বেছিকৈ লৈছো, এই ৰেচিপিটোত জালুক বেছিকৈ লাগে, পিঁয়াজ এটা ডাঙৰ সাইজৰ, নহৰু অকণমান বেছিকৈ লৈছো, আদা আৰু জলকীয়া, জলকীয়া আপোনালোকে নিদিবও পাৰে, আৰু এজন মানুহৰ জোখাৰে চিকেন লৈছো, কাৰণ ফেমিলিত মোৰ বাদে চিকেন খোৱা মানুহ নাই, সো মই নিজৰ জোখাৰেহে লৈছো। এতিয়া মই নহৰু, আদা, পিঁয়াজ, বিলাহী এই গোটেইখিনি বস্তু পুৰি লম, তেতিয়া ৰেচিপিটোত খুব ধুনীয়া স্মকি এৰোমা এটা আহে। আৰু ইতিমধ্যে মই জালুক আৰু তিলখিনি অকণমান ৰোষ্ট কৰি, ড্ৰাই ৰোষ্ট কৰি একেলগে পিচি ৰাখিছো। আৰু পাৰিলে আপোনালোকে এই ৰেচিপিটোৰ কাৰণে খুন্দনা ব্যৱহাৰ কৰিব, মানে আমাক মিক্সিত পিচা এটা ফাইন পেষ্টৰ দৰকাৰ নাই, এটা ৰাফ পেষ্টৰহে দৰকাৰ, তেতিয়া টেষ্টটো বেছি ভাল হয় এই ৰেচিপিটোৰ কাৰণে। এতিয়া মই জালুক আৰু তিলখিনি খুন্দনাটোতে আদা, নহৰু, জলকীয়া, নিমখ এড কৰি এটা ৰাফ পেষ্ট বনাই লৈছো। খুব ফাইন পেষ্টৰ দৰকাৰ নাই, মই এই কথাটো আকৌ এবাৰ কৈছো। আৰু অলপ টাইমৰ পিছতে আমি চিকেনখিনিও মেৰিনেট কৰিব লাগিব। চিকেনখিনি পাৰিলে অভাৰনাইট মেৰিনেট কৰি থ'ব, কাৰণ লোকেল চিকেন সিজিবলৈ অকণমান সময় লাগে, পিছে মই 1 আৱাৰহে মেৰিনেট কৰিবলৈ সময় পাইছো। আপোনালোকে চিকেনখিনি মেৰিনেশ্যনৰ কাৰণে অকণমান হালধি, আদা নহৰু পেষ্ট আৰু নেমুৰ ৰস আধা চামুচমান দি পেলাই মেৰিনেট কৰিব। আচলতে নেমুৰ ৰস দিছো কেলে, নেমুৰ ৰসে চিকেনটো টেণ্ডাৰাইজ কৰে, মানে চিকেনখিনি কোমল কৰি পেলায়। আৰু চিকেনখিনিত মই এক্সট্ৰা নিমখ এড নাই কৰা, কাৰণ পেষ্টটোত নিমখ আছিলেই, মানে আদা নহৰু পেষ্টটোত নিমখ দিয়ে থোৱা আছিলে। আৰু ইতিমধ্যে মই বিলাহী আৰু পিঁয়াজখিনি ছেপাৰেটকৈ পিচি থৈছো। এতিয়া মই এখন কেৰাহী অলপমান গৰম হবলৈ দি কোনো তেল নিদিয়াকৈ চিকেনখিনি দি দিছো। মেইন ইণ্টেনশ্যন এইটো যে চিকেনখিনি ৰোষ্ট কৰিব বিচাৰিছো উইদাউট ইউজিং এনি অইল। ইয়াত মই যদিও নন ষ্টিক কেৰাহী ব্যৱহাৰ কৰিছো, আপোনালোকে যিকোনো কেৰাহী ব্যৱহাৰ কৰিব পাৰে। মই আগতে বেলেগ কেৰাহীতে বনাইছিলো, আৰু তেতিয়া কিন্তু আপোনালোকে সঘনে লৰাই থাকিব লাগিব, নহলে চিকেনখিনি তলিত লাগি যোৱাৰ চান্স থাকে। আৰু চিকেনখিনি যেতিয়া হাফ ৰোষ্ট হৈ যাব বা চিকেনৰ পিচবোৰৰ গাত যেতিয়া চাৰকোল মাৰ্ক পৰিব, চাৰকোল মাৰ্ক মানে ক'লা ক'লা দাগ নিচিনা পৰিব, তেতিয়া আপোনালোকে বেলেগ এটা বাউললৈ ট্ৰান্সফাৰ কৰি ল'ব। আৰু চাৰকোল মাৰ্ক কৰা মানে এইটো নহয় যে চিকেনটো দেই গৈছে, চিকেনৰ পৰা খুব ধুনীয়া এটা স্মকি এৰোমা আপোনালোকে ফিল কৰিব। মোৰ চিকেনখিনিৰ পৰা খুব ধুনীয়া স্মেল ওলাইছে, সঁচাকে আপোনালোকক যদি গোন্ধাব পৰাহেঁতেন। আজিৰ ৰেচিপিটোৰ মূল টুইষ্টটোৱে হৈছে কয়লা। হয়, আপোনালোকে ঠিকেই শুনিছে, মোৰ চিকেনখিনিও সিজি আহিছে আৰু 2 মিনিটছমানৰ পিছতে মই গেছটো অফ কৰিম। এই টাইমতে মই এটুকুৰা কয়লা গেছত পুৰি লৈছো,
পুৰি পেলাই এটা বাতিত কয়লা টুকুৰা থৈ সেই বাতিটো কেৰাহীখনৰ মাজত মই থৈ দিম। আৰু ইমিডিয়েট এক চামুচ ঘি বা মিঠা তেল বা যিকোনো তেল কয়লা টুকুৰাৰ ওপৰত ঢালি দিব আৰু লগালগ কেৰাহীখনত এখন ঢাকনা মাৰি দিব। তাৰ পিছতেই চমৎকাৰ হৈ যাব আপোনালোকৰ ৰেচিপিৰ, কাৰণ ইমান ধুনীয়া এটা স্মকি এৰোমা গোটেই কেৰাহীখনত মানে গোটেই ৰেচিপিটোৱে এবজৰ্ব কৰি ল'ব, গোটেই ডিছটোৱে এবজৰ্ব কৰি ল'ব। আপোনালোকে মুখ মনত পেলাব তেতিয়া। আশা কৰো আজিৰ এই ৰেচিপিটো আপোনালোকৰ খুব ভাল লাগিলে, খুব হেলদি ৰেচিপি, নিজেও ট্ৰাই কৰিব আৰু কমেণ্ট ছেকশ্যনত জনাব। থেংক ইউ।